বান্ধৱীসকল জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো বিহুৰ বতৰ নহয়নে আৰ্ট এণ্ড ক্ৰাফ্টনো কিমান চাব আজি আপোনালোকৰ লগত মই শেয়াৰ কৰিবলৈ লৈছো মোৰনো কেনেকুৱা ধৰণৰ চাদৰ মেখেলা আছে বহুতে এনেকুৱা ধৰণৰ ভিডিঅ' দি থাকে আৰু খুবেই ভাল পায় সকলোৱে চাই মই ভাবিলে আজি বাকচটো জাপি থাকোতে আপোনালোকৰ লগতো মোৰ চাদৰ মেখেলাসমূহ শেয়াৰ কৰো আহকচোন তেনেহলে দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ ফ্ৰেন্ডছ আজি আৰ্ট এণ্ড ক্ৰাফ্টৰ পৰা অকণমান ফালৰি কাটি আহি দেখুৱাবলৈ লৈছোঁ মই ব্যৱহাৰ কৰা মোৰ চাদৰ মেখেলাসমূহ আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই বহুতে ভাল পায় মই কৈছে আৰু বহুতে অনুৰোধো কৰিছিল অৱশ্যে আৰু সেইকাৰণে আজি আপোনালোকৰ ওচৰলৈ এই ভিডিঅ'টো লৈ আহিলোঁ ফ্ৰেন্ডছ মোৰ চাদৰ মেখেলাসমূহ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ এয়া কটনৰ চাদৰ মেখেলা বোৱা পাটৰ আৰু কি আছে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকক এতিয়া চাওকচোন এইযোৰ হৈছে হালধীয়া পাটৰ কাপোৰ আৰু এই কাপোৰযোৰে ফটোখন মই কাষতে লগাই দিছোঁ যিমান পাৰোঁ মই লগাই দিম আৰু এইযোৰ হৈছে বগা পাটৰ কাপোৰ আৰু এইযোৰ হৈছে নীলা মই পিন্ধি দেখুৱাইছোৱে আপোনালোকে প্ৰথমতেই দেখিছে এই কাপোৰযোৰ ব্লাউজে সৈতে আৰু যিমান পাৰোঁ মই ফটোসমূহ লগাই দিবলৈ চেষ্টা কৰিম ফ্ৰেন্ডছ এই কাপোৰযোৰ চাওকচোন কিমান মৰম লাগে এই কাপোৰযোৰ হৈছে মিক্স পাটৰ কাপোৰ আৰু এই কাপোৰযোৰ পিন্ধি পেলাই মই বিয়া খাইছিলোঁ কেইবাখনো ফটো আছে হ'লেও কাষতে এখন ফটো লগাই দিছোঁ ইয়াৰ ব্লাউজটো চাওকচোন কিমান ধুনীয়া লাগে বেলেগ ধৰণৰ অকণমান আৰু এইযোৰ হৈছে পিয়ৰ পাট গুণাৰ কাম কৰা আছে ইয়াতে আৰু এই কাপোৰযোৰ পিন্ধি মই বিয়া খাবলৈ গৈছিলোঁ এবাৰ আৰু এই কাপোৰযোৰ বিয়াতে দিয়া গৈছে এতিয়াও ধুনীয়া হৈ আছে কাপোৰযোৰ আৰু কেতিয়াবা মন গ'লে পিন্ধো এযোৰ হৈছে বগা কাপোৰ দুযোৰ মই একেযোৰৰ ফটো দেখুৱা নাই বাৰু এনেই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এইযোৰ কাপোৰ বগা মই ইয়াতে আৰ্টৰ পেইণ্টিং কৰোঁতে এযোৰ পিন্ধি গৈছিলোঁ আৰু এইযোৰ হৈছে সম্পূৰ্ণ পিয়ৰ পাট মানে পাট মুগা আৰু এই কাপোৰযোৰ দেখুৱালোঁ ফটোখন এইযোৰ হৈছে গুণাৰ কাম কৰা ফটোখন দেখিলে আৰু এইযোৰ হৈছে সেউজীয়া মানে পাট মিক্স পাটৰ কাপোৰ আৰু অলপ খৰকৈ কৈছোঁ যিহেতু বহুতো কাপোৰ দেখুৱাম বুলি কৈ আছে আৰু এইযোৰ হৈছে পাটৰ কাপোৰ এইযোৰ হৈছে টচ মুগাৰ কাপোৰ ইয়াতে এমব্ৰইডাৰিং কৰি দিছোঁ আৰু কিমান ধুনীয়া লাগিছে কাপোৰযোৰ চাওকচোন মই ইয়াৰ ফটোখন দিয়া নহ'লে এইযোৰ বগা কাপোৰ ঠিক সেইদৰে এইযোৰ হৈছে এয়া ফৰেনাৰগৰাকীৰ কাষত পিন্ধি আছোঁ এইযোৰ বগা কাপোৰ মেখেলাখন নীলা সেইকাৰণে নীলা পাটৰ চাদৰ এখনৰ লগত নীলা মেখেলাখনৰ এইটো এটা ছেট কৰি পিন্ধিব পাৰি ঠিক সেইদৰে এইযোৰ হৈছে মুগাৰ কাপোৰ আৰু এয়া দেখিছে বিয়া খাবলৈ গৈ বহি আছোঁ আৰু এইযোৰ হৈছে মিক্স পাটৰ কাপোৰ আপোনালোকক এইযোৰ কাপোৰ ফটো কেইবাখনো দেখিছে এইযোৰ হৈছে পাটৰ কাপোৰে ফটোখন দি দিছোঁ দেখিছে দুটা ব্লাউজ আছে এইযোৰ পাটৰ কাপোৰে আৰু ইয়াতে সূতাৰ কাম কৰা আছে ঠিক সেইদৰে এইযোৰ হৈছে নুনি পাটৰ কাপোৰ কিমান মৰম লাগে চাওকচোন কাপোৰযোৰ মই আৰ্ট ভিলেজলৈ যাওঁ বুলি এটা ভিডিঅ'ত আপোনালোকে এই কাপোৰযোৰ মোক পিন্ধা দেখিছে এইযোৰ হৈছে কেঁচা পাটৰ কাপোৰ আৰু এইযোৰ হৈছে অলপ কেঁচা পাটৰ কাপোৰে ইয়াতে গোটেইযোৰ জাপি বৰ মৰম লাগে কাপোৰযোৰ ঠিক সেইদৰে এইযোৰ কেঁচা পাটৰ কাপোৰে মানে গাড়ী দিয়া আৰু এইযোৰ গাড়ী দিয়া কাপোৰ মিটিঙলৈ পিন্ধি গৈছিলোঁ ঠিক সেইদৰে এইযোৰ কাপোৰ এই ধৰণৰ কাপোৰ গাড়ী দিয়াই হয় দুযোৰ আছে এযোৰ ৰঙা এযোৰ সেউজীয়া আৰু এইযোৰ কাপোৰ ইয়াৰ মাজৰ চাদৰখন অলপ ৰুলিং এয়া ফটোখনত অকণমান দেখিছে চাগে আৰু এইযোৰ পিন্ধিয়ে থাকোঁ মই আপোনালোকে ভিডিঅ'ত দেখিছে চাগে আকৌ এইযোৰ হৈছে বোৱা কাপোৰ এয়া বোৱা কাপোৰৰ মই ফটোখন কাষত লগাই দিছোঁ আৰু বোৱা কাপোৰ এইযোৰ বোৱা কাপোৰ ইয়াৰ মাজত সৰু বুটা আছে ঠিক সেইদৰে এইযোৰ বোৱা কাপোৰ ইয়াতো সৰু বুটা আছে মাজে আৰু এইযোৰ ৰঙা বোৱা কাপোৰ আপোনালোকে নিশ্চয় দেখিছে ভিডিঅ'সমূহত মোৰ এইযোৰ বোৱা কাপোৰ ইয়াতে মাজটো গোটেইটো বগা এইযোৰ বোৱা কাপোৰ ইয়াৰ ফটোখন অৱশ্যে মই ইয়াতে লগাই দিয়া নাই এইযোৰ কাপোৰ আপোনালোকে নিশ্চয় দেখিছে আৰু এইযোৰে আমাৰ চপেটৰ তলত সম্পূৰ্ণকৈ পিন্ধি পেলাই দেখুৱাইছোঁ এইযোৰ বোৱা কাপোৰে অলপ গুণাৰ কাম কৰা আছে বৰ মৰম লাগে কাপোৰযোৰ এইযোৰ হৈছে বৰ্ণালী পাটৰ কাপোৰ আৰু ঠিক সেইদৰে এয়া হৈছে এযোৰ কাঞ্জু পাটৰ কাপোৰ আৰু এয়া বগা কাপোৰ কেতিয়াবা নামঘৰ বা তেনেকুৱা অনুষ্ঠানলৈ পিন্ধি যাবলৈ ভাল মিটিং মাটাং এনেকুৱা ধৰণৰ এইযোৰ সৰু চমকি লগাই থোৱা আছে সকলোতে ব্লাউজ পিচ আছে মই ইমান দীঘলকৈ দেখুৱাই থকা নাই আৰু অকণমান শ্বেয়াৰ কৰিছোঁ এইযোৰ কাপোৰ সেউজীয়া মেখেলা সেউজীয়া ব্লাউজ এনেকুৱা ইয়াতে কিন্তু মুগাৰ ব্লাউজ এটাহে ভৰাই থোৱা আছে মুগা ৰঙৰ
ঠিক সেইদৰে এযোৰ কাপোৰ বিৰাট মৰমৰ কাপোৰ এযোৰ মোৰ কেতিয়াবা পাৰ্টি চাৰ্টিত পিন্ধিবলৈ বিৰাটেই ভাল কাষত অকণমান নেটৰ কাম কৰা আছে আৰু মাছটো চাওকচোন অলপ পাটৰ কাপোৰৰ নিচিনা বৰ ধুনীয়া লাগে কাপোৰযোৰ পিন্ধিলেও ফটোখন জানো মই ইয়াতে দিয়া নাই আৰু আপোনালোকে কেতিয়াবা দেখিব মই পিন্ধি পেলাই আকৌ ওলাম বাৰু ভিডিঅ'ত ঠিক সেইদৰে এইযোৰ কাপোৰ ইয়াতে মেখেলাখন ৰঙা ব্লাউজটো ৰঙা থাকিল আৰু এইযোৰ কাপোৰ মোৰ বৰ বেছি দামী কাপোৰ নহয় হ'লেও মৰমৰ আৰু এইখিনি এইযোৰ কটনৰ কাপোৰ গৰম দিনত খুবেই ভাল লাগে কটনৰ কাপোৰ পিন্ধি ঠিক সেইদৰে এইযোৰ কটনৰ কাপোৰ মেখেলাখনে ব্লাউজটো এটা ৰঙৰ চাদৰখন এটা ৰঙৰ ঠিক সেইদৰে এইযোৰ কাপোৰ আপোনালোকে হয়তো দেখিছে এইযোৰ কাপোৰ পিন্ধা এইযোৰ বৰ্ণালী পাটৰ দৰে বৰ ধুনীয়া লাগে কাপোৰযোৰ এই মিটিঙলৈ পিন্ধি যাবলৈ বিৰাটেই ভাল আৰু এইযোৰ কাপোৰ চাওকচোন সম্পূৰ্ণ গোটেই কাপোৰযোৰত কাম কৰা আছে আৰু কাপোৰযোৰ পিন্ধিবলৈ ভাল লাগে ইয়াতে ব্লাউজটো মুগা ৰঙৰ দৰে ফ্ৰেণ্ডছ এই কাপোৰযোৰ চাওকচোন কিমান মৰম লগা মিঠা ৰংটো ইয়াতে গোটেইযোৰ এমব্ৰইডাৰিং কৰা আছে আৰু সেউজীয়া অলপ মেখেলাখন ব্লাউজটো আৰু এইযোৰ বগা কাপোৰবিলাক মিটিঙত পিন্ধি যাবলৈ খুবেই ভাল নামঘৰতো ভাল ঠিক একেধৰণে আৰু এইযোৰ বগা কাপোৰ চাওকচোন এইযোৰ আপোনালোকে দেখিছে হয়তো ফটোত মই লগাই দিম বাৰু ফটোখন এইযোৰ বগা কাপোৰ এই কাপোৰকেইযোৰ পিন্ধিবলৈ খুব ভাল লাগে ঠিক সেইদৰে এইযোৰ আকাশী ৰঙৰ কাপোৰ আৰু এই কাপোৰযোৰটো চিনি পাইছে মই যে নতুন কাপোৰ কৰি পেলাইছিলোঁ ফেব্ৰিক কৰি হয়তো মনত আছে নহয়নে আৰু এইযোৰ কাপোৰ মুগাৰ মেখেলা আৰু মুগাৰ ৰঙৰ মেখেলা আৰু মুগা তেনেকুৱা একে ধৰণৰ ব্লাউজ আছে ফ্ৰেণ্ডছ এইযোৰ হৈছে কটনৰ কাপোৰ আৰু এয়া গৰম দিনত পিন্ধিবলৈ খুবেই ভাল একদম শাড়ীৰ দৰে লাগে নহয়নে আৰু বৰ মৰম লাগে এইযোৰ কটনৰ কাপোৰে আৰু ইয়াৰ ব্লাউজটো কফি ৰঙৰ মই ব্লাউজবোৰ ইমান দেখুৱা নাই এইযোৰ কাপোৰ এইযোৰ হৈছে কটন মিক্স আছে এখন মেখেলাৰ লগত মিলাকৈ এনেকৈ সেট এটা কৰি থৈছোঁ ফ্ৰেণ্ডছ এইটো এটা কটনৰ সেটে হয় আৰু এইযোৰ হৈছে ফেব্ৰিক কৰা কাপোৰযোৰ আপোনালোকৰ হয়তো মনত আছে নহয়নে আৰু এইটো ঠিক একেধৰণে সৰু সেট এটা এনে সিম্পল আৰু এইটো এটা সেট মুগা ৰঙৰ মেখেলাৰ লগত এখন চাদৰ গুণা কৰা এয়া গৰম দিনত পিন্ধিবলৈ খুবেই ভাল খুব ধুনীয়া কটনৰ পিয়ৰ চাদৰ আৰু ইয়াতে পাটৰ মেখেলা আৰু পাটৰ ব্লাউজটো চাদৰখন কটন এইযোৰ কটন সেটে হয় আৰু আগৰযোৰ দেখিলে গৰম দিনত পিন্ধিবলৈ খুবেই ভাল লাগে ঠিক সেইদৰে এইযোৰ কটনৰ সেটে ইয়াৰ চাদৰ দুখন একে আৰু ব্লাউজ আছে ইয়াৰ লগত মেখেলা আছে অৰেঞ্জ কালাৰৰ এই ধৰণে দুইখন চাদৰ ল'ব পাৰি ঠিক সেইদৰে এইযোৰ কটনৰ চাদৰবিলাক খুব মানে মন যাব পিন্ধিবলৈ ঠিক সেইদৰে এইযোৰ কটনৰ সেটে হয় আপোনালোকে হয়তো মোক ভিডিঅ'ত পিন্ধা দেখিছে আৰু কটনৰ সেটে কেইবাযোৰো ইয়াতে ইচ্ছা কৰিলে ফেব্ৰিক কৰি ল'ব পাৰোঁ মই এতিয়া বৰ্তমান কৰা নাই বাৰু ইয়াতে ব্লাউজো আছে আৰু সকলো ব্লাউজ দেখুৱা নাই এইযোৰ হৈছে শাড়ীৰ পৰা বনোৱা চাদৰ মেখেলা ভাল লাগে এইযোৰ গৰমত পিন্ধিবলৈ এইযোৰ চাওকচোন কিমান মৰম লগা কাপোৰ ফ্ৰেণ্ডছ এই গোটেই কাপোৰযোৰতে এমব্ৰইডাৰিং কৰা আছে পিন্ধিলে বৰ ভাল লাগে আৰু পিন্ধিও ভাল লাগে ইয়াৰ ব্লাউজ পিছো আছে ইয়াতে ব্লাউজটো দিয়ে দিছোঁ ঠিক একেধৰণে আৰু এযোৰ কাপোৰ চাওকচোন বগা এয়া বগা কাপোৰযোৰ ইয়াৰ মেখেলাখন ক'লা আৰু ব্লাউজ দুটা আছে ইয়াতে বগা ব্লাউজ এটা আৰু ক'লা ব্লাউজ এটা ঠিক একেধৰণে আৰু এটা এয়া কটনৰ সেট হয় গৰম দিনত খুব প্ৰয়োজন হয় এমব্ৰইডাৰিং এটা আছে চাওকচোন ঠিক সেইদৰে একেধৰণে আগত এযোৰ দেখুওৱা কাপোৰৰ দৰে এইযোৰ কটন সেটে ফ্ৰেণ্ডছ বৰ বেছি দামী কাপোৰ নহয় যদিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ কেনে লাগিল মই নাজানো তথাপি আপোনালোকে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ তেনেহ'লে ফ্ৰেণ্ডছ আৰু দীঘলীয়া নকৰোঁ কেইখনমান ফটো আপোনালোকক ইয়াতে ফ্ৰেণ্ডছ ইয়াতে 60যোৰলৈকে মই সংখ্যা এটা দেখুৱাই আছিলোঁ নহয়নে আৰু 60ৰ পিছত আৰু কিমানযোৰ কাপোৰ পালে আপোনালোকে যদি ভিডিঅ'টো চাইছে তেনেহ'লে সংখ্যাটো ক'বলৈ নাপাহৰিব
তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহোঁ পুনৰ এবাৰ বিহুলৈ ওলগ জনাইছোঁ আৰু সকলো সুস্থ থাকক ভালে থাকক আকৌ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ